এই সময়লৈ মই সকলোকে স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, ইতিমধ্যে আপোনালোকে জানে এটি গীতক লৈ সমগ্ৰ অসমত এক প্ৰকাৰ বিতৰ্কৰ ঢৌ উঠিছে। বিতৰ্কই নহয়, এটা গীতক লৈ সমগ্ৰ অসমীয়া জাতি এটা সন্মানৰ প্ৰশ্ন হিচাপে চিহ্নিত হৈছে, কাৰণ অশ্লীলতাৰ এক প্ৰকাৰ সীমা চেৰাই যোৱা এটা গীত। প্ৰিয় দৰ্শক, খুব পোনপটীয়াভাৱে আমি এই কথা ক'ব খুজিছোঁ, কোনো স্থূল ৰুচি বা অভব্য সংগীতক উৎসাহ দিয়া আমাৰ কথা নহয়, তেনে সংগীতক ধ্বংস কৰাটোহে আমাৰ লক্ষ্য, আৰু সেইবাবে আজি এই অনুষ্ঠানৰ আয়োজন কৰিছোঁ। আৰু প্ৰিয় দৰ্শক, এই অনুষ্ঠানত আমি ৰাতুল ডেকা নামৰ সেই গায়কজনক আমি আনিছোঁ। আপুনি গায়ক বুলি ক'বনে নাই তাতো ভয় আছে নিশ্চিতভাৱে, কিন্তু তাৰ আগত যিসকল সমাজ সচেতক আমাৰ লগত উপস্থিত আছে সেইসকলক মই প্ৰথমে চিনাকি কৰাই দিছোঁ। ঈশ্বৰ প্ৰসন্ন স্বাগতম জনাইছোঁ, জয়ন্ত কাকতি সকলোৱে জানে স্বাগতম জনাইছোঁ, কস্তুৰী তালুকদাৰ আমাৰ লগত উপস্থিত আছে স্বাগতম জনাইছোঁ, আমাৰ লগত উপস্থিত আছে অধিবক্তা গৌতম চমুৱা আৰু তেওঁৰ সতীৰ্থবৃন্দ আমাৰ লগত আছে, তেওঁক স্বাগতম জনাইছোঁ, অনিৰুদ্ধ বৰুৱা গীটাৰিষ্ট আমি সকলোৱে জানো তেখেতক স্বাগতম জনাইছোঁ, আৰু সকলোৱে ববিতা শৰ্মাক চিনি পায়, ববিতা শৰ্মা আমাৰ লগত উপস্থিত আছে স্বাগতম জনাইছোঁ, পংকজ ইংতি সকলোৱে জানে, পংকজ ইংতিক মই স্বাগতম জনাইছোঁ। আৰু ইয়াৰ লগে লগে আপোনালোকৰ সন্মুখত সেই অতি বিতৰ্কিত লাজ লগা সেই গীত নহয় চাগে, মোৰ মতে নহয়, যি নহওক উপস্থিত আছে ৰাতুল ডেকা, ৰাতুল ডেকা, ৰাহুল ডেকা, ৰাহুল ডেকা, মোৰ প্ৰথম মোৰ স্পষ্ট কথা, যিটো গীতৰ কথা ইয়াত আহিছে সেই গীতৰ এটা বৰ্ণও এই ষ্টুডিঅ'ত উচ্চাৰণ হ'ব নোৱাৰিব, মোৰ একদম পোনপটীয়া কথা, পোনপটীয়া কথা এইটো মোৰ। ঠিক আছে বাৰু, হ'ব, নিশ্চয়। ঘৰত মা ভণ্টি নাই? ঘৰত মা ভণ্টি আছে, আৰু মা ভণ্টিৰ লগত আলোচনা কৰাৰ পিছত হয়তো মই এইটো গীত কৰিছোঁ, কাৰণ এইটো গীত কৰিব পৰাকৈ আৰু অসমবাসী ৰাইজক তুমি গীত নাপালা আৰু বিচাৰি নহয়, এনেকুৱা এটা গীত তুমি এনেকুৱা এটা গোটেই অসমত আজি হাজাৰ হাজাৰ মানুহে এই গীতটো অসমৰ মানুহে গীত বুজি পায়, পোনপ্ৰথম কথা অসমৰ মানুহে সংগীত কি বুজি পায়, অসমৰ মানুহে সংগীতত এনেকুৱা নহয় যে অসমৰ মানুহে সংগীতক ল'ব নাজানে, ল'ব জানে, ডক্টৰ ভূপেন হাজৰিকাৰ, ৰবা মোৰ কথাটো শুনি লোৱা, ভূপেন হাজৰিকাৰ এনে বহু গীত আছে য'ত য'ত এই ধৰণৰ কথা আছে, কিন্তু যথেষ্ট তাৎপৰ্য বহন কৰে, কিন্তু এক প্ৰকাৰ সীমা চেৰাই গৈছে, গোটেই অসমৰ মানুহে এই কথাষাৰ কৈছে, আৰু মই ভাবোঁ যে সস্তীয়া জনপ্ৰিয়তা তোমাক লাগে, সেইবাবে এই গীত তুমি জন্ম দিছা, সস্তীয়া জনপ্ৰিয়তা তোমাৰ লক্ষ্য? সস্তীয়া জনপ্ৰিয়তা বুলি মই নকওঁ, কাৰণ চাব সেইটো ভাবি এতিয়ালৈকে কৰা নাই, কাৰণ মই গীতটো মই যিমানখন আপলোড দিয়াৰ পিছত গীতটো মই যেতিয়া মই এৰিলোঁ গীতটো, তাতকৈ বেছি সেই গীতটো শ্বেয়াৰ কৰিছে ফেচবুক আৰু ছ'চিয়েল মিডিয়াত বেলেগ মানুহে, মই যদি শ্বেয়াৰ কৰিছোঁ গীতটো খুচি দিলোঁ, ৰাহুল ডেকা হয়নে নহয়, খুচি দিয়াৰ পাছত মই ৰাহুল ডেকা হয়, কিন্তু ৰাহুল ডেকা খুচি দিলে বুলি ৰাহুল ডেকাৰ পিছত আকৌ বেলেগে খুচি দিব লাগিব বুলি কিবা কথা আছে নেকি? ইয়াতে মই যদি ভুল কৈছোঁ সেইটো গীত মানুহে কোৱাৰ পিছত ইয়াত ইয়াত লাজ লগাৰ কথা আহি নপৰে, কাৰণ গুৰুজনৰ পৰা আমি শিকিব লাগে বুলি শুনিছোঁ, আৰু সেইটো কথা ইয়াত আখৰে আখৰে আছে, কাৰণ চাব অসমত এতিয়ালৈকে আপুনি আপুনি দেখা নাই, কিন্তু মই যাক গুৰু বুলি ভাবোঁ বা মোৰ জ্যেষ্ঠজন, মই যাৰ পৰা শিকিবৰ কাৰণে চেষ্টা কৰিছোঁ, তেওঁলোকেতো এইবিলাক গীতৰ সৃষ্টি কৰিছে অসমত, কেনেকে ঠিক আছে আপুনি শুনা নাই, মই আপোনাক জনাই দিছোঁ আপোনাৰ গেটাৰ্থে, বাতি ভৰাই চিৰা খালো শুনিছে আপুনি, তাত অশ্লীল শব্দ আছে, কিন্তু এই গাটোতো কোনো আপুনি দেখাব পাৰিব নে ইয়াত অশ্লীল কোনটো শব্দ মই জুবিন গাৰ্গক তুমি গুৰু হিচাপে লৈছা, জুবিন গাৰ্গৰ 20,000 গান আছে, 20,000 গীত আছে, হয় তুমি জুবিনক কোনটো গান তুমি জুবিন গাৰ্গৰ গুৰু হিচাপে লৈ কোনটো গান তুমি আদৰ্শ লৈছা? মই বাতি ভৰাই চিৰা খালো আদৰ্শ লৈছা? মই যেতিয়া মঞ্চত মই প্ৰথম কথা মই কওঁ, শুনা শুনা, হেল্ল' হেল্ল', তাৰ পৰা গীতটো শুনা, তুমি আমাকো ক'ব দিয়া, মই যদি গম পালোঁ যে তুমি আহিছা বুলি, মই তোমাক গামোচা জাপি লৈ আহিলোঁ, প্ৰথম কথা তুমি তুমি সমন্বয় পাত্ৰ, তুমি সমন্বয় পাত্ৰ, তোমাক সমন্বয় জনাব পাৰিলোঁ হয়, তুমি জুবিন গাৰ্গৰ কথা প্ৰথম কথা নক'বা, কাৰণ জুবিন গাৰ্গৰ তোমাৰ ভাষাত ক'ব গ'লে তুমি জুবিন গাৰ্গৰ হেৰিটোৰ যোগ্য নহয়, হেৰি বুলি কৈছিলা তুমি যে তুমি জুবিন গাৰ্গৰ হেৰিটোৰ যোগ্য নহয়, জুবিন গাৰ্গৰ মই হেৰিটো যোগ্য হওঁ নহয়, তুমি কথা ক'বলৈ খাই নাপালে ইমান ধৰণৰ ক'বা,
মই আজি আহিবলৈ লাজ পাইছিলো, মই আহিব খোজা নাছিলো, আপুনি গম পায় অনুপম দা, মই এইকাৰণে আহিব নাই, কিয় আহিছো এতিয়া মই কৈছো কিয় আহিছো, তাৰে বহুত কথা কবলগীয়া আছে, কিন্তু এই শব্দ যে ইয়াতে উচ্চাৰণ একদম, আৰু মই গীতৰ এটা বৰ্ণ যাতে কোনো উচ্চাৰণ নকৰে এটা কথা ক'ব বিচাৰিছো, মই তেখেতক চেলিউট দিছো দেই, মই নাম মেনশ্যন নকৰো, মই তেখেতৰ মাক দেউতাকক চেলিউট কৰিছো, তেওঁ ক'লে যে তেওঁৰ মাক দেউতাকে মাকক বা ভনীয়েকক গানটো শুনাই পেলাই তেওঁ এই গানটো কৰিছে, মই আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছো, এনেকুৱা পুত্ৰ আপুনি জন্ম দিছে যাৰ কথা ইমান ধুনীয়া কথা আপোনালোকে সাপোর্ট কৰিছে, আৰু মাক দেউতাকে কেতিয়াও এনেকুৱা ধৰণৰ কথা, ঠিক আছে আপুনি মা দেউতালৈকে গৈছে, ঠিক আছে মই এটা কথা আপোনাক মই ক'ব বিচাৰিছো, অসমত এই গীতটোৱে প্ৰথম গীত নেকি যিটো গীতে আমি নতুন প্ৰজন্মে কেতিয়া এনেকুৱা ধৰণৰ গীত বিচাৰিছো, আৰু ইমান অশ্লীল আপুনি মানে ভাবিলেও কেনেকে যে আমি আপুনি এই গীতটো দিব আৰু আমি শুনি থাকিম বুলি, ঠিক আছে আপোনালোকে আপোনালোকে শুনা নাই গীতটো, শুনা নাই মই মানিছো আপোনালোকে গীতটো শুনা নাই, একদম শুনা নাই আপোনালোকে গীতটো, শুনিছো আপুনি ইমান শ্লাগ ইউজ কৰি ৰাহুল ডেকাই খষ্ট জনপ্ৰিয়তা কেতিয়াও বিচৰা নাই, কাৰণ ইয়াৰ আগতে মই কিমান কেইটা গান কৈ থৈছো আপোনালোকে হয়তো কোনো শুনা নাই, কাৰণ আপোনালোকে সেইকেইটা গান ভাল আছিলে, গোৱালপৰীয়া লোকগীত একবাৰ হৰিবল মই গাই থৈছো, এটি ফুল আপোনালোকে চাব পাৰে, এতিয়াও আপুনি চাগে ভিডিঅটো ভালকে চোৱা নাই, শুনক আপোনাক সঁচাকে ভিডিঅটো আপুনি চোৱা নাই, ভিডিঅটোত মই এটা কথা উল্লেখ কৰিছো যে যদি মই বেয়া গীত গাইছো বেয়া গীতটোৰ এগেইনষ্টত যিবোৰে কমেণ্ট দিছে মোক, তেওঁলোকে হাজাৰ হাজাৰ মানুহৰ আগত মই শব্দকেইটা নকওঁ ইয়াতে, মই ইমান বেয়া শব্দ ইউজ কৰি কেনেকে ক'ব পাৰিছো, গানটো গ্ৰহণ কৰাৰ কাৰণে অসমৰ মানুহ জগৰীয়া, তোমাৰ গানটো যে শ্বেয়াৰ কৰিলে তাৰ কাৰণে অসমৰ মানুহে জগৰীয়া, তুমি নহয় মই গ্লেমাৰ বুলি কোৱাই নাই, গ্লেমাৰ বুলি আপোনালোকে নিজে কৈ আছে, আচ্ছা এটা কথা কোৱাচোন ভাইটি, তুমি এটা কথা কোৱা, তুমি কিভাৱে গানটো কৰিলা? দাদা মই গানটো কোনো প্ৰথম অৱস্থাত মই কোনো নিগেটিভ ইনচন লোৱা নাছিলোঁ, কিন্তু এতিয়া ল'বৰ কাৰণে বাধ্য হৈছোঁ, কাৰণ যিমানে যিমান ধৰণে ক'ব কাৰণে এতিয়া বৰ্তমান গৈ আছে, সেইকাৰণে মই ল'বৰ কাৰণে বাধ্য হৈছোঁ। আচ্ছা গানটো কোনে লিখিছে? গানটো লিখিছিলে দীপ্তাৰ্থ শৰ্মা বুলি পাঠশালা ল'ৰাজন হয়, তেওঁৰ লগত মই আছিলোঁ, আমি দুজনে মিলাই মিলি গীতটো কৰিছিলোঁ। তোমালোকে ডুৱেল মিনিঙৰ গান লিখিছা, তোমালোকেতো তেনেকুৱা বহুত ভাল গান শুনিছা আগতে, আমাৰ এইখন জেগা হ'লগৈ তোমাৰ শংকৰদেৱ মাধৱদেৱৰ নিচিনা মহাপুৰুষৰ ৰাজ্য এখন, হা য'ত ভূপেন হাজৰিকা, জয়ন্ত হাজৰিকা, আমাৰ তফজুল আলী ছাৰ, হীৰেণ গোহাঁই ডাঙৰীয়া, ৰমেন চৌধুৰী, ৰমেন বৰুৱা, তেওঁলোকৰ নিচিনা মানুহ থাকে তাই, তোমাকে তোমালোকৰ লাজ লগা নাই? অকণমান অকণমান কৰিব নেকি? ইয়ালৈ মোক অনুপম দাৰ মাতৰ সময়তে মই ভাবিছিলোঁ এটা কথা ক'ম বুলি, যে মঞ্চ গীত গাই যিবিলাক এতিয়ালৈকে জনপ্ৰিয় হৈছে বা নতুন প্ৰজন্মৰ ভিতৰত যিবিলাকে কিছুমান গান মোৰ এই গীতটোৰ নিচিনা ধৰণৰ কিছুমান গীত যিবিলাকে বনাই কৈছে, তেওঁলোকৰ আগত মই
মই ইয়াত ক্ষমা খুঁজিব অহা নাই, কিন্তু যিকেইজন নমস্য ব্যক্তি হয়, হয় যিকেইজন প্ৰকৃত শিল্পী হয়, মই তেওঁলোকৰ ওচৰত হাত জোৰ কৰি নমস্কাৰ খুজিছোঁ, মাফ খুজিছোঁ যে মোৰ গীতটো যদি সঁচাকৈ ভুল হৈছে ক'ৰবাত, তেওঁলোকে মোক মাফ কৰিব। মই তেওঁলোকৰ ওপৰত এৰি দিছোঁ গীতটো, কাৰণ কোনো সস্তীয়া জনপ্ৰিয়তা ল'বৰ কাৰণে মই গীতটো কৰা নাছিলোঁ, গতিকে মই তেওঁলোকৰ ওচৰত হাত জোৰ কৰি কৈছোঁ তেওঁলোকে মোক ক্ষমা কৰিব। এনেকুৱা গীত এটাৰ সৃষ্টিৰ আঁৰত এটা উদ্দেশ্য থাকে, সেইটো খাটাং মই ভাবোঁ। হেৰি শব্দটো মানে তুমি যে কৈছা, ঠিক আছে, সেই বস্তুটো বুজাই দিবলৈ তুমি কনভিন্সিং কৰিব পৰা নাই নহয় কাকো, তুমি যে কৈ আছা ভাল গান ভাল গান ভাল গান ভাল গান বুলি কৈ আছা, ভাল গান বা বেয়া গান বুলি এতিয়ালৈকে মই কোৱা নাই, কাৰণ আপোনালোকে ভাল গান বেয়া গীতাখন অভাৰলেপ কৰি থৈছা, বাকীকেইটা শব্দ যেনেকৈ ওলাই আছে প্ৰমিনেণ্টলি, তোমাৰ হিয়াখন কিন্তু ওলোৱা নাই, নাই ওলোৱা, তুমি গীতাখন বজাই তাত অভাৰলেপ কৰি থৈছা, সেইটো বুদ্ধিয়ে কৰিছে, বুদ্ধি কৰিছা তুমি, হয় নাই, তুমি মানে চাব, মই এটা কথা কওঁ, মিউজিক কৰা 20 বছৰ বুলু হৈছে, মই এটা কথা বয়স কৰা, মই মিউজিক কৰিছো, এটা কথা কওঁ, তুমি এটা কথা কৈছো, ঠিক আছে, মই চেষ্টা কৰা নাই, ৰাতুল আপুনি মোক বহুত চিনি হয়, মই হেতা কথা শিকাব না হয় কেতিয়াও, আচ্ছা ৰাহুল এটা কথা কোৱা, ঠিক আছে, মই একদম এটা মানে জেনেৰেল কথা এটা কৈছো, তুমি আলটিমেটলি গানটো গালা, তুমি মানি লোৱা তুমি বহুত জনপ্ৰিয় হৈ গলা, হা, তোমাক ষ্টেজত মাতিলে গান গাবলৈ, তোমাক কোনোবাই যেতিয়া গামোচাখন পিন্ধা, অ দাদা হেৰিখন গা, কৈছো দেই এইবাৰ শব্দটো ইউজ কৰিছো, কি তোমাৰ কেনেকুৱা লাগিব পাৰে অকণমান নিজে ভাবাচোন, বা এজনী ছোৱালী, তোমালোকৰ এগৰাকী ছোৱালী আছে, মই ছোৱালীজনীৰ কেনেকে গাব পাৰিছো, মই আচৰিত, তাৰমানে তাইক যেতিয়া ক'ব মানে সেই শব্দটো নকওঁ, তাই গোৱা লাইনটো যদি মই কওঁ তো আৰু লজ্জাজনক, তাৰমানে তাই যিটো লাইন গাইছে হয়নে, সেই লাইনটো যেতিয়া তাইক যেতিয়া ষ্টেজত কোনোবাই যেতিয়া গামোচাখন পিন্ধাই দেখাব, সেই শব্দ কেনেকে তাই গাব, কেনেকে বা কেনেকুৱা ভাবাচোন, সেই ছোৱালীজনীয়ে যিটো লাইন গাইছে আপুনি ক'লে বহুত লজ্জিত বুলি, যদি গোটেইখিনি কথা যদি ক্লিয়াৰ নহয় তেনেহলে এটা মই লিমিটৰ ভিতৰত কথা কৈ থাকিলে কিবা হ'ব জানো, আপোনালোকে বুজি পাব, সেই লজ্জিত কিয়, লজ্জিত কিয় মই কৈ আছো, সেই গানটো মই মোৰ ভাই ভনী মা দেউতাৰ আগত শুনিব নোৱাৰো, হা, প্ৰত্যেকজন শিল্পীৰ এটা সমাজৰ প্ৰতি দায়িত্ব থাকে, এটা আইকন, যেনেকৈ আজি চাব জুবিন গাৰ্গ বহুতৰ কাৰণে আইকন, আইডল হয়, জুবিনে যদি দুপাত জোতা বেলেগ ৰঙৰ পিন্ধে, বেলেগ ল'ৰাই জুবিনক ভাল পায় কাৰণে পিন্ধে, কালি তুমি ষ্টাৰ হৈ গ'লা, ষ্টাৰ মানে তুমি ষ্টাৰ হ'বই নালাগে, এজন শিল্পী ষ্টেজত উঠাৰ লগে লগে ষ্টাৰ, কাৰণ শিল্পীৰ কথা ৰাইজে শুনে, গতিকে তুমি এটা ষ্টাৰে, ডাঙৰ সৰু বাদ দিয়া, তুমি ষ্টেজত উঠি গান গাইছা মানে তুমি ৰাইজক, তুমি সমাজৰ তোমাৰ দায়িত্ব আছে, তো তুমি কি দিছা ইয়াৰ সমাজক, তুমি তোমাৰ কালি পৰহি সৰু ল'ৰা এটা এটা গান শুনি পেলাই কি শিকিব তোমাৰ এই গানটো, মই সেইটোৱে ক'ব বিচাৰিছো, মই নতুন প্ৰজন্মৰ ল'ৰা, মই বৰ্তমান উঠি আহিছো, ঠিক আছে, মই শব্দৰ কথাটো পিছলৈ আহিছো, মই বৰ্তমান এটা কথা ক'ব বিচাৰিছো, মই আপোনালোকে ক'লে নতুন প্ৰজন্মই কি শিকিব, তোমাৰ কথা মই শুনিম, কিন্তু তাৰ আগত তুমি এইটো কথা জানি থোৱা, সমগ্ৰ ছ'চিয়েল মিডিয়াত সমগ্ৰ অসমৰ মানুহে তোমাক থুই থুই কৰিছে, তোমাৰ এই বগা মুখখন, হাঁহি থকা মুখখন অসমৰ মানুহে গ্ৰহণ কৰা নাই, গোটেই অসমৰ মানুহবিলাকে কি তোমাৰ গানটো বুজাই নাই নেকি, মই এটা কথা ক'ব বিচাৰিছো, জোনাকঘটা ইতিমধ্যে এটা সুদৃঢ় স্থিতি গ্ৰহণ কৰিছে, ভাল কৰিছে, আমাৰ হেৰি জয়ন্ত কাকতীয়তে শুনি ল'ব লাগিব এইখিনি কথা, তোমালোকে কৰা বেয়া কামবিলাকৰ কাৰণে প্ৰতিবাদ কৰিবলৈ মানুহ ওলাই আহে, ৰাহুল মানুহ মনে মনে নাথাকে, তোমাক মই এজন ব্ৰাদাৰলি কৈছো, তুমি গানটো বিয়াতে বেয়া হৈছে, তুমি মানিছা, অনুগ্ৰহ কৰি শুনিব, হয় অসমীয়া সংস্কৃতিত বহুত ভাল ভাল অৱদান বহুত মানুহে দি গৈছে, মই মানুহ, সেইসকল মই নমস্য ব্যক্তি, কিন্তু বৰ্তমান সময়ত অসমত অকল এইটো গীতে সৃষ্টি হ'ল নে এনেকুৱা ধৰণৰ, কথাখিনি ক'ব দিলে ভাল হয়,
নয় আগতে কথাখিনি কমপ্লিট করব দিলে ভাল হয় কারণ কথাখিনি কমপ্লিট নকলে কথাখিনি আতি গুলি আপনি গান নহয় এডাল অগান অগানটো লিখি কবলগাখিনি কই দিছে আর কক তরাপি তথাপিও কব লাগিব কারণ সব মই এটা কারণে কব লাগিব অসমৰ ইতালৈকে কেনেকুৱা ধৰণৰ গীত ওলাইছে বিলাহী বিলাহী বুকুতে বিলাহী পকিছে কি গান হয় এইটো আপুনি ক'ব পাৰিব কোনোবা ক'ব পাৰিব সেইটো কি গান হয় ঠিক আছে ঠিক আছে কোমল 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 তোমাৰ কোমল বুকু খনি চুইচাং চুইচাং লাগি যায় সেইটো গান হ'ল নেকি ঠিক আছে ঠিক আছে মই আৰু মই এটা কথা ক'ম মই বেয়া পাওঁ যিকোনো এজন মানুহ ওলাব লাগিব যিজন মানুহৰ পিছত লাগি গোটেই সমাজখন শুদ্ধ হয় যিমান গীতিকাৰ আছে সকলো গীতিকাৰক কৈছো তেওঁলোকৰ লাজ পাই মৰি যোৱাটো উচিত যোনে এনেকুৱা গান হ'ব পাৰে কাৰণ এটা ৰিভলিউচনটো আমাক লাগিব হয় মই আসল কথা কওঁ এইটো এইটো গীতৰ বিতৰ্ক কৰিব বিচাৰিছিলো মই আজি ফুলা ৰাজিনা মানুহৰ জন্ম হৈছে ৰাম দা মই এটা কথা কব বিচাৰিছো হয় মই এইটো গীতৰ বিতৰ্ক বিচাৰিছিলো আৰু বিতৰ্কৰ থ্ৰৰে মই টেলিভিশ্যন চেনেলত আহি বা পেপাৰত আহি মানুহক এটা স্পষ্ট কৰি দিব বিচাৰিছিলো যে এইখিনি বস্তু কিন্তু এতিয়া মই খুৰাৰ কথাটো কব লগা হৈছে প্ৰথমতে মই কৈছিলো হয় মই বিতৰ্কৰ কথা কোৱা নাই কিন্তু এতিয়া গোটেইখিনি মানুহে যিহেতু এটা বেলেগ ধৰণৰ কথা কৈ আছে গতিকে মই কব লগা বাধ্য হৈছো কেইটামান শব্দ জানে যিকেইটা শব্দ লৈ তেওঁ গান এটা বনাই বজাৰত এৰি দিব লাগে আৰু মানুহক মেছেজ কৰি কব লাগে যে এনেকুৱা গান এটা হব লাগে সত্তৰ আশী দশকৰ তিনিজন মোক গীতিকাৰৰ নাম কোৱাচোন কাৰ নাম শুনিছা তুমি সত্তৰ আশী দশকৰ যাৰ যাওঁতে যুগীয়া গীতে আমাৰ সোণসেৰীয়া অসমখনত সোণসেৰীয়া আমাৰ সাৰুৱা মাটিৰ গোট বিয়পি পৰে তিনিজন নালাগে মোক সেইটো নালাগে মোক প্ৰথম তিনিজন গীতিকাৰৰ নাম কোৱা ৰৈ গ'লা ৰৈ যায় এইটো শিল্পী বোলে আকৌ এয়া ৰৈ যায় যেতিয়া যেতিয়া অশ্লীলতা কৰিব লাগে ৰৈ নাযায় তুমি যিটো লিখিছা তোমাৰ নিচিনা দহটাই লিখিব পাৰে কিন্তু নিলিখে দাদা গীতটো মই লিখা নাই মই আকৌ কৈছো ঠিক আছে ঠিক আছে লিখা নাই লিখা নাই গীতিকাৰ তোমাৰে কাষৰ মানুহ না ঠিক আছে একে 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 হাৰুৱা হাৰ লৈ পেলাই তোমালোকৰ জন্ম হৈছে কাষৰ মানুহে গীত লিখা নাই লিখাটোৰ লগত মই তোমালোকৰ দুইটাই লগ লাগি গীত লিখা বুলি কৈছা তেখেতে মোক দেখাইছে মোক লিখি কেনে দেখাইছে মই মানিছো তেখেতে লিখাই মোক দেখাইছে এইটো গীত তুমি কৰিবা মই কৈছো তো ৰাখি দক কোৱা মই এটা বিৰতি ল'ম বিৰতিৰ পিছত তুমি মোক ক'ব লাগিব এটা বিৰতি লৈছোঁ বিৰতিৰ পিছত আকৌ এই অনুষ্ঠানৰ মাজত উভতি আহিছোঁ এই সময়লৈ আৰু ইতিমধ্যে এটি গানৰ সম্পৰ্কত আমি আলোচনা কৰি আছোঁ ফোন লাইন খুলি দিছোঁ দৰ্শকৰ বাবে কিন্তু তাৰ আগত আমাৰ আন এগৰাকী অধিবক্তা আছে মনজিৎ চেতিয়া ডাঙৰীয়া যিটো যুটীয়াভাৱে তেওঁলোকে গোচৰ দিছিল মই মনজিৎ চেতিয়াক এইবাৰ স্বাগতম জনাইছোঁ এই অনুষ্ঠানলৈ আৰু চেতিয়া ডাঙৰীয়া স্বাগতম জনাইছোঁ আৰু আপুনি কি ক'ব খোজে আপুনিও এগৰাকী মই ভাবোঁ দায়বদ্ধ এজন নাগৰিক আৰু এজন শ্ৰোতাও কিভাৱে এই সমগ্ৰ ঘটনাত কিয় আপোনালোকে এই ধৰণৰ এটা পদক্ষেপ ল'লে কি চিন্তা কৰি কথাটো হ'ল অসমীয়া গানত অশ্লীলতাটো বহুত দিনৰ পৰা আহি আছিলে আহি আহি এতিয়া মানে এইটো চূড়ান্ত পৰ্যায় পাইছে বুলি ভাবিছোঁ এতিয়া এই চূড়ান্ত পৰ্যায় পাইছে যিটো আজি এতিয়া গানৰ যিটো পৰিৱেশন হ'ল ইউটিউবত বা ছ'চিয়েল মিডিয়াত যিটো পৰিৱেশন হ'ল এতিয়াই যদি ব্যৱস্থা লোৱা নাযায় এতিয়াই যদি এইটো প্ৰতিৰোধ কৰা নাযায় তেতিয়াহ'লে সমাজ ব্যৱস্থাটো আমাৰ একেবাৰে বেয়া হৈ যাব এটা গান যদি আমি যদি অকল নিজেই মাইক্ৰফোনত শুনিবলগীয়া হয় দুজন বন্ধুৰ মাজত বা ঘৰৰ ইজনে ইজনৰ লগত যদি শুনিব নোৱাৰোঁ এইটো কেনেকুৱা ধৰণৰ গান আৰু এই তেনেকুৱা ধৰণৰ গান গোৱা এজন ব্যক্তিক যদি পাব্লিচিটি দিবৰ কাৰণে নিউজ চেনেলত আনি আকৌ তেখেতক বহুৱাই পিনে টক শ্ব' কৰা যায় যিটো তেওঁ বিচাৰিছিলে আল্টিমেটলি সেইটোৱে যদি কৰা যায় এইটো কিন্তু মই গৰিহণা দিছোঁ নাই ডাঙৰীয়া আমি স্পষ্ট কৰিছোঁ যে কোনো এই ধৰণৰ স্থূল ৰুচি অভব্য কিন্তু আৰু এজন ৰাহুল ডেকাৰ জন্ম হ'ব নালাগিব নাই এইটো স্পষ্টভাৱে সন্মুখত আমি তেওঁক এই কথা কৈছোঁ আৰু তেওঁ ইয়াৰ বাবে দায়বদ্ধ হ'ব লাগিব এই কথা সন্মুখৰ পৰা আমি তেওঁক বুজাইছোঁ তেওঁ দায়বদ্ধ হোৱাটো মেইন কথা নহয় তেওঁ যিটো পাব্লিচিটি বিচাৰিছিলে আপোনালোকে সেইটো পাব্লিচিটি অলৰেডি দিছেই আৰু সেইটো কিন্তু মই
মই ভাবো ডাঙৰিয়া কথা খাতে দেখুৱা হৰিহনা হৰিহনা দিছো আৰু আইনী ব্যৱস্থা জি আছে আইনী ব্যৱস্থা মতে আৰক্ষী বিষয়ে তেওঁলোকে নিজে ব্যৱস্থা ল'ব এই বিষয়ে আমি আইনৰ জি ব্যৱস্থা আছে সেইমতে যাব কিন্তু পাব্লিচিটিটো যিটো বিচাৰিছিলে সেইটো আপোনালোকে দিছে সেইটো কিন্তু মই ভাল পোৱা নাই নিশ্চয় ধন্যবাদ জনাইছো কিন্তু মনজিৎ চেতিয়া সেই লক্ষ্য উদ্দেশ্য নহয় খুব স্পষ্ট কথা এনেকুৱা স্থূল গীত হোক এনেকুৱা অভব্য সংগীতক আমি উৎসাহিত কৰিব খোজা নাই আমাৰ স্পষ্ট কথা তেওঁ নিগেটিভ যি পাব্লিচিটি তাৰ বাবে আমি তেওঁক গৰিহণা দিছোঁ ফোন লাইনো দৰ্শকক এইবাবে খুলি দিছোঁ সকলোৰে কথা কোৱাৰ স্বাধীনতা আছে শুনক তেওঁ সন্মুখৰ পৰা যে মানুহে এই গীতটিক কেনেধৰণে উৎখাত কৰিছে আৰু ঘৃণা কৰিছে নিজে শুনক মই কিন্তু তাৰ মাজত স্বাগতম জনাইছোঁ আমাৰ লগত উপস্থিত আছে স্বাগতম জনাইছোঁ আৰু কিভাৱে এটা শব্দ দিগন্ত ভাৰতী ডাঙৰীয়া আৰু এটা শব্দ আগৰ পৰা বহুত দিন আগৰ পৰা এনেধৰণৰ আহি আছে গীত নিউজ চেনেলত আমি দেখাও পাওঁ সস্তীয়া অশ্লীল গীত এই ধৰণৰ কথাবিলাক কৈ পেলাই আলোচনা এটা কৰা হয় আৰু সেই ধৰণৰ শিল্পীখিনিক মাতি আনি গানো গাব দিয়া হয় তাৰ লগত এজন দুজন ভাল বুলি জ্যেষ্ঠ যিয়ে সদায় নিৰৱচ্ছিন্নভাৱে ভাল কাম কৰি আছে তেনেকুৱা শিল্পী দুজনক মাতি অনা হয় আৰু তেওঁলোকক ক'বৰ কাৰণে যদি 5 মিনিট দিয়া হয় বাকীখিনি সময় যাক সস্তীয়া বেয়া বুলি হেডলাইনটো দিয়া হয় তেওঁলোকক কৈ থাকিব দিয়া হয় এই বস্তুটোৰ পৰা মই অধিবক্তাজনক মই আচলতে মই সমৰ্থন কৰিম তেওঁৰ কথাটোত তেওঁলোকৰ উদ্দেশ্য যিটো থাকে এটা উদ্দেশ্য লৈ পেলাই মানুহে কাম কৰে ভাল হওক বেয়া কামৰ উদ্দেশ্যটো তেওঁলোকৰ এটা আছে সেই উদ্দেশ্যটো হ'ল কি সন্মুখত বিহু আছে এই ধৰণে অকণমান যদি পাব্লিচিটি হয় কেইখনমান শ্ব' পাব আৰু আমাৰ জানেই এতিয়া আমি ৰুচিসম্পন্ন দৰ্শক শ্ৰোতাক আমি লাহে লাহে হত্যা কৰি গৈ আছোঁ আৰু অৰুচিসম্পন্ন সেই ধৰণৰ বিকৃত মানসিকতাৰ দৰ্শক শ্ৰোতাক আমি জন্ম দিবৰ কাৰণে চেষ্টা কৰিছোঁ এই ধৰণৰ শিল্পী আৰু শিল্পকৰ্মৰ দ্বাৰা হৈ আছে নহয় বহুত দিনৰ পৰা হৈ আছে তেওঁ অকণমান আগতে সেই কথাটোকে কৈছেতো মাতি আছে তেওঁৰ বিষয়বস্তু নো ডাউট ইয়াত জয়ন্তই কৈছে আমাৰ অনিতাইও কৈছে আপুনিও কৈ আছে যে বিষয়বস্তু যিটো ল'ব লাগে যিটো আদৰ্শ হিচাপে ল'ব লাগিছিল ভূপেন হাজৰিকাৰ গীতৰ তাতো আছে তাতো যৌন আবেদনময় গীত বহুত আছে কিন্তু তেওঁৰ উপস্থাপন যিটো ভংগী তেওঁৰ যিটো উপস্থাপন ভংগী আৰু ডক্টৰ ভূপেন হাজৰিকাদেৱৰ যিটো মই গান কৈ দিব পাৰোঁ কি যে তোমাৰ সংগ প্ৰিয়া কি যে তোমাৰ সংগ তোমাৰ অংগ জ্বলন্ত জুই তাত যিটো কলাত্মক প্ৰক্ষেপণ যিটো শব্দৰ সাহিত্য আছে তাৰ যিটো কলা কলাৰ কামটো এইটো আৰ্টিষ্টিক ৱেত তেওঁলোকে যেনেকৈ প্ৰেজেণ্ট কৰিছে তেওঁৰ দৰে এজন বিশ্ববৰণ্য শিল্পীয়ে আৰু আমি ডাইৰেক্ট ক'ব লগা হৈছে আমি সেইটোত যোৱা নাই আমি ডাইৰেক্ট বুজাব গৈ আছোঁ আমি ফ'ল' সেই তেওঁৰ কলাত্মক ভংগীটোক কিয় ফ'ল' নকৰোঁ এই ধৰণৰ সৃষ্টিবিলাক মই আৰু এটা কথা কওঁ এই ধৰণৰ সৃষ্টিত উৎসাহ যোগায় কিছুমান সস্তীয়া আৰু হেৰি আড্ডাৰ পৰা আড্ডাত হয়তো ৰাতি দুটুপা ধৰি পেলাই আমি আলোচনা কৰিলোঁ কোনোবাই কিবা এটা কমেডি আৰু এনেধৰণৰ শ্লেং কিবা এটা ক'লে এই বঢ়িয়া হৈছে ফালি দে এইটো দি এটা হৈ গ'ল পিছদিনা সি সেইটোকে লৈ পেলাই এটা আৰম্ভ কৰিব কিন্তু এটা কথা আড্ডাত হয় আড্ডাত হ'ব পাৰে সীমিত নহয় তাত মই আৰু এটা কথা কওঁ সেইখন কিন্তু ছ'চিয়েল মিডিয়া নহয় সামাজিক মাধ্যম নহয় এটা আড্ডা আপুনি মই বহি ঘৰুৱা কথা পাতি থাকোঁতে তাত সমাজ নাথাকে শুনি নাথাকে আমাৰ একে বয়সৰ আমি একে কেতিয়াবা শ্লেং ৱৰ্ড ক'ব পাৰোঁ কেতিয়াবা কৌতুক কৰিব পাৰোঁ যিটো কথা কিন্তু আমি ক'ব নোৱাৰোঁ টিভিৰ সন্মুখত ক'ব নোৱাৰোঁ এখন মঞ্চত ক'ব নোৱাৰোঁ এটা বিহু তেনেকুৱা বিহু এটা আমি গাব নোৱাৰোঁ কিন্তু আমি ডেকাচাঙত গাব পাৰোঁ হয়তো ডেকাচাঙত মোৰ দেউতা নাথাকে মোৰ খুৰা নাথাকে মোৰ খুৰী নাথাকে মোৰ পেহী নাথাকে মোৰ মাহী নাথাকে মোৰ ল'ৰা ছোৱালী নাথাকে তাত মই ডেকাচাঙত সেই কথাটো ক'ব পাৰোঁ গাভৰু বিহুত গাভৰু নদী নৈপৰীয়া বিহুত গাভৰু ছোৱালী আৰু নবোৱাৰীবিলাকে তেনেকুৱা বিহু গায় কিন্তু সেই বস্তুটো চোতাল বিহুত হুঁচৰিৰ লগত গাব নোৱাৰে তাত বয়োজ্যেষ্ঠ বহুত থাকে আমাৰ সেই বস্তুখিনি যদি আমি নাজানো যদি নিশিকোঁ তেতিয়াহ'লে আমি এই সংগীতৰ মাজত বা এই ধৰণৰ মাধ্যমৰ মাজত অহাৰ আমাৰ কোনো ধৰণৰ যোগ্যতা নাই সাংবিধানিকটো নাই কোনো ধৰণৰ আচলতে নৈতিক অধিকাৰ নাই মই এটা প্ৰশ্ন আপোনাক সুধিম কিন্তু তাৰ আগত ফোন লাইন দৰ্শক অলপ ব্যস্ত আছে মই দৰ্শকৰ পৰা অকণমান মতামত হেল্ল' কোনে কৈছে আৰু আপোনাৰ ক'ব লগাখিনি হেল্ল' হয় কওক হয় কওক শুনি আছোঁ আমি মই ক'ব বিচাৰিছোঁ যে অসমীয়া গান বৰ্তমান শ্ৰাদ্ধ হৈছে অসমীয়া গানৰ এয়া অসমীয়া গানৰ এক কেঞ্চাৰ কিন্তু এই কেঞ্চাৰৰ আগতে ঘা কোনে কৰিছিলে সেইটো আমি বিচাৰিব লাগিব হয় আপোনাৰ মতে
হয় গুরুত্বপূর্ণ তেখেতে কৈছিলে যে বিলাহী বিলাহী কল কল এনে ধরনের কিছুমান গান বহুত মহান মহান শিল্পীয়ে গাই পেলায় তেওঁলোকে ইয়াতে আমাক আমাক শুনোৱাইছে তার ফলত মান এই যে প্রজন্মর পিছত একটা নেগেটিভ একটা মাইন্ডসেট হয়েছে যে এনে ধরনের গান শুনি সস্তিয়া জনপ্রিয়তা অর্জন করিব পারে আর এই রাহুল দেখাক আমি দুঃখ দি লাভ নাই কারণ তেও তার বলি হয়েছে যে সস্তিয়া জনপ্রিয়তা অর্জন করে যদি কোনোবা মহান শিল্পী হয়েছে মই কিয় নোৱাৰো খুব গুরুত্বপূর্ণ কথা মই ধন্যবাদ জানাইছো এইটো এটা সাবলগীয়া এটা প্রয়োজনীয় দিক ঈশ্বর প্রসন্ন এইটো এটা প্রয়োজনীয় দিক হয় এটো খুব প্রয়োজনীয় দিক যেহেতু সস্তিয়া জনপ্রিয়তা যেটা ব্যবহার করেছে ধর আপনার লৈছে যে গানটো ইউটিউবত এৰি দিছো মই দুখন স্টেজ পাম বিহু গান গাম বা শিল্পী হয়ে যাম আর আমার ইয়াত এটা গায়ক আর শিল্পী যেটা পার্থক্য সেই পার্থক্যটা খুব কমি গৈছে বহু সময় কয় যে গান দুটা গালে শিল্পী হয়ে যায় কিন্তু মানসিকতাটো কেনেকুৱা সোশ্যাল রেসপন্সিবিলিটি কি সেইটো কিন্তু এখেতে যেগুলো গান গাইছে তাত সোশ্যাল রেসপন্সিবিলিটি একো নাই এতিয়া আমি কালি মই কথা পাতিছো বহুত লগত সিনিয়র আছে অন্যা দিগন্ত আছে বৰ পংকজৰ কথা পাতিছো আমি গানটো মানে অডিঅটো ওলাই আমি অডিঅটো ষ্টুডিঅ'ত বন্ধ কৰিব লাগিব ৰেকৰ্ড দিছে ৰেকৰ্ডিং কৰিব নোৱাৰে মিউজিচিয়ানে তাত পাৰ্টিচিপেট কৰিব নোৱাৰে ধনাত্মক দিশ এটাও দেখা পাইছো এই ধরনের আলোচনার কারণে সেই ক্ষেত্রে তোমালোকক ধন্যবাদ দিব লাগিব এটা সুসংগঠিত হওয়ার একটা বাদ একটা মুক্তি করে দিছে আর রুচি সম্পন্ন দর্শককে ডেফিনেটলি সেই কারণে আসলে কন্ডেম করেছে দুটা কথা আছে তাতে আমার যেবিলাক গান হয় আমি আমার যেবিলাক গান আহে সেই গানবিলাক আমিতো নকৰাকে এৰি দিওঁ সবিলাক যিবিলাকে কৰে কৰাৰ পিছত সেই ভিডিঅবিলাক আচলতে চেনেলত চলাব না এক্স্যাক্টলি এক্স্যাক্টলি এই কথাটো কিন্তু টিভি চেনেলৰ দোষ আছে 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 মই আপোনাক কথা কৈছো যে টিভি চেনেলত থাকিও মই এই কথা স্বীকাৰ কৰো যে টিভি চেনেলৰ যথেষ্ট হয় এই ক্ষেত্ৰত অৰিহণা আছে আমিও নিজক আত্মসমালোচনা কৰাৰ প্ৰয়োজন আছে আমি দেৱতা বাকী সকলো আমি ভাল বাকী সকলো বেয়া এয়া কোনো কাৰণত হ'ব নোৱাৰে আত্মসমালোচনা কৰাৰ এক পৰিৱেশ আমিও লোৱা অতি প্ৰয়োজন আছে কিন্তু এই কথা হাৰ স্পষ্ট কৰি দিছোঁ যে ৰাহুল ডেকাক আমি ইয়াত উৎসাহিত কৰিবলৈ অনা নাই নিগেটিভ পাব্লিচিটিৰ কাৰণে অনা নাই স্পষ্ট কথা যে আৰু এজন যাতে ৰাহুল ডেকাৰ জন্ম নহয় পোনপটীয়া আমাৰ সন্মুখত আমি লৈ আহিছোঁ এই কথা হাৰ কৈছোঁ যে কোনো আৰু যাতে ৰাহুল ডেকাৰ জন্ম নহয় আৰু ৰাহুল ডেকাই অন্ততঃ ভিন্ন ৰং লোৱাৰ পিছত এই কথা স্বীকাৰ কৰিছে ৰাহুল ডেকাই যে হয় মোৰ এটা উদ্দেশ্য আছিল বিতৰ্কত অহাৰ উদ্দেশ্য আছিল আজি যদি ইয়ালৈ ৰাহুল ডেকা নাহিলহেঁতেন তেতিয়াহ'লে ৰাহুল ডেকাৰ মুখত এই কথা আমি নুশুনিলহেঁতেন ক'ৰবাত লুকাই লুকাই আৰু এনেকুৱা গানৰ সৃষ্টি হৈ থাকিল আৰু যদি আজিৰ পৰা এই অনুষ্ঠানটোৰ পিছৰ পৰা যদি আমি যদি পুনৰাই যদি কোনোবাটো চেনেলত যদি দেখোঁ আকৌ এনেকুৱা ধৰণে অনুষ্ঠান এনেকুৱা ধৰণৰ আৰ্টিষ্টক লৈ পেলাই যদি গান গোৱা হয় তেতিয়া মই আমাৰ ইয়াৰে যিখিনি বিশেষ শিল্পী আছে বা যিখিনি আমাৰ গায়ক গায়িকা আছে বা যাৰ এটা মৰ্যাদা আছে তেওঁলোকে যেন সেইটোৰ কাৰণে বিৰতিৰ আগত মই আকৌ কৈছো যে আনক সমালোচনা কৰাৰ আগত প্ৰথম নিজক সমালোচনা কৰাৰ সহায়ক থাকিব লাগে আৰু মই কৈছোঁ যে টিভি চেনেলৰ বহুত দোষ আছে আমিও আমাক সমালোচনা কৰাৰ নিশ্চয় বাট আছে আমি কৰা উচিত এটা বিৰতি লৈ লৈছোঁ বিৰতিৰ পিছত আকৌ এই সময় আপোনালোকৰ সন্মুখত উভতি আহিছোঁ এই সময়লৈ আৰু এটা গীত আৰু গীতৰ বৰ্তমান যি পৰিস্থিতি সেই সম্পৰ্কে আমি আলোচনা কৰি আছোঁ ফোন লাইন খোলা আছে এজন দৰ্শকে আমালৈ ফোন কৰিছে আমি তেওঁৰ ফোনটো লৈ লৈছোঁ হেল্ল' কোনে কৈছে আৰু কথাখিনি ক'ব পাৰে হেল্ল' হয় কওক হয় মই আকাশ কাশ্যপে কৈছোঁ তেজপুৰৰ পৰা হয় হয় মই দুটা এটা কুৱেশ্যন আছে আৰু এটা ৰিকুৱেষ্ট আছে হয় প্ৰথম কুৱেশ্যনটো হৈছে ৰাহুল ডেকা
ৰাহুল ডেকা মই এটা পোষ্ট এটা মই পঢ়িব ধৰিছিলোঁ বিচাৰিছোঁ তেওঁ বিশ তাৰিখে তেওঁ ৰাতি 10:24 তেওঁ এটা ফেচবুকত পোষ্ট কৰিছে আৰু সেই পোষ্টটোত গোটেই অসমৰ মানুহক তেওঁ থাৰ্ড ক্লাছ বুলি কৈছে ফাৰ্ষ্ট কথা অকে গাইজ শেষত নকৈ নোৱাৰিলোঁ আচলতে অসমৰ কিছুমান মানুহৰ মেণ্টেলিটি ইমানেই থাৰ্ড ক্লাছ হৈ আছে এতিয়াও মোৰ কুৱেশ্যন তেওঁ এটা ফটুৱা গান বনাইছে সেই গানটোক অসমৰ মানুহে ফটুৱা বুলি কৈছে চ' তেওঁ অসমৰ মানুহক থাৰ্ড ক্লাছ বুলি কোৱাৰ অধিকাৰ ক'ত পালে কওক অসমৰ গোটেই মানুহক কোৱা নাই মই কেইজন মুষ্টিমেয় মানুহক কৈছোঁ যিখিনি মানুহে ঠিক আছে আপোনালোকক কৈছে সকলোৱে বেগেট বনাইছোঁ মই মানি লৈছোঁ মই বেগেট বনাইছোঁ মই মানি লৈছোঁ বাৰু ঠিক আছে আপোনালোকৰ মতে মতে মানি ল'লোঁ মই কিন্তু যদি মই বেয়া গীতটো বনাইছোঁ তেনেহ'লে সেই গীতটোৰ তলত যিখিনি কমেণ্ট আহে মানে যিটো পোষ্ট থাকে পোষ্টৰ তলত যিখিনি কমেণ্ট আহে সেই কমেণ্টখিনিত আপোনালোকে স্লেং ৱৰ্ডবিলাক কি ইউজ কৰে আপুনি মোক উত্তৰ দিব পাৰিব তাৰমানে কি মই বেয়া গীত বনালোঁ কাৰণে আপোনালোকে বেয়া শব্দ ইউজ কৰিব আপোনালোকৰ নিজৰ মেণ্টেলিটি নাই নিজৰ মেণ্টেলিটি থাৰ্ড ক্লাছ বুলি ক'ব লাগিব নে তেতিয়া তেতিয়া মই কি ক'ম আপোনালোকৰ মেণ্টেলিটি বহুত ভাল আপোনালোকে বহুত ভাল কথা কৈ আছে নে কি হেজাৰ হেজাৰ মানুহৰ আগত নিজৰতো স্বভাৱ চৰিত্ৰটো উদঙাই উদঙাই দিছে ন আপোনালোকে নহয় এই ক্ষেত্ৰত এইডোখৰত মই ক'ম যে ভুল কৰাৰ পিছত ভুলটো যেতিয়ালৈকে স্বীকাৰ কৰা হোৱা নাই মানুহৰ ফেচবুক একাউণ্টটো তোমাৰ নিজৰ মোৰ ফেচবুক একাউণ্ট 400-500 ফ্ৰেণ্ড আছে মোক কোনো মানুহ তেনেকৈ কথা ক'ব সাহ নকৰে বিকজ মই কেতিয়াও তোমাৰ বেয়া কাম কৰা নাই তোমাৰ ফেচবুক একাউণ্ট নিজৰ তোমাৰ ফ্ৰেণ্ড আছে তোমাক কৈছে ফেচবুক একাউণ্ট কাৰ হয় মোৰ হয় জয়ন্ত কাকতি একাউণ্ট মোক আজিলৈকে তুমি মোক ফ'ল' কৰা মোক কিবা বেয়া ক'ব পাৰিব তাৰ সাধ্য আছে তোমাক কিয় ক'ব পাৰিছে বিকজ তুমি ইমান জেগাই দেখা নাই যিমান মই বাহিৰত ঘূৰি আহিছো অসমীয়া ময়ো হয় বুজি পাওঁ কিন্তু সেই যিখিনিয়ে বেয়া কথা বেয়াখিনি ক'লে আমাৰ যিখন যুদ্ধ আমি এতিয়া য'ত জঁপিয়াই পৰিলোঁ ইয়াত কেৱল এজন মানুহৰ এগেইনষ্টত বা এটা গানৰ এগেইনষ্টত নহয় এতিয়া দেখিছোঁ অসমত ভাষাৰ ওপৰত গানৰ মাধ্যমেৰে হওক বা কবিতাৰ মাধ্যমেৰে হওক এনেকুৱা ধৰ্ষণ চলিছে ধৰ্ষণ বুলিয়ে কৈছোঁ ভাষাটোক ধৰ্ষণ কৰা হৈছে আচলতে এনেকুৱা ধৰণৰ অশ্লীল শব্দ ব্যৱহাৰ কৰি যৌনতা আৰু অশ্লীলতা দুটা বেলেগ বস্তু এতিয়া অশ্লীলতা সীমা পাৰ হৈছে গতিকে এইবোৰ বন্ধ কৰিব এটা উপযুক্ত সময় আহিলে আৰু এতিয়াই যদি বন্ধ নহয় ভৱিষ্যত প্ৰজন্ম ধ্বংস হ'ব গতিকে আমি ভাবিছোঁ যে অকল এটা কেছতে আমি ক্ষান্ত থাকিলে নহ'ব আমি অসম চৰকাৰৰ সাংস্কৃতিক বিভাগলৈ এখন আবেদন জনাম তেওঁলোকে যাতে এখন আইন প্ৰণয়ন কৰে আৰু এছেম্ব্লিত আইনখন উত্থাপন কৰে আৰু এই আইনখনৰ দ্বাৰা এখন চেঞ্চৰ বোৰ্ড লাগে য'ত নেকি গান চিনেমা কবিতা এই সাহিত্যৰ জগতখনত যিবিলাক অশ্লীল কাৰ্যকলাপ চলিছে সেইবিলাক বন্ধ হ'ব লাগে তাৰ বাবে এখন আইন প্ৰণয়ন অতি জৰুৰী আমি আশা কৰিম পৰিৱৰ্তনকামী এখন চৰকাৰ পাইছোঁ আমি তেওঁলোকে আমাৰ সহযোগ কৰিব অসমৰ মানুহৰ যিহেতু সাহিত্য সভা উপযুক্ত প্লেটফৰ্ম আছিলে এই ভাষাৰ ওপৰত ধৰ্ষণ হোৱা কাণ্ডটো বিৰোধিতা কৰিবলৈ যিখন উত্তম মাধ্যম আছিলে উত্তম প্লেটফৰ্ম আছিলে অসম সাহিত্য সভা তেওঁলোকৰ নিজৰ অৱস্থাই তথৈবচ মই তাত আৰু কথা ক'ব নাযাওঁ কিন্তু আমি এতিয়া অসম চৰকাৰক এখন আইনৰ বাবে আমি যাম আৰু যদি তেওঁলোকে আইনখন লৈ নাহে তেতিয়াহ'লে আমি আৰু উচ্চ ন্যায়ালয়ত ৰাজহুৱা স্বাৰ্থজড়িত গোচৰ দিয়াৰ বাদে আৰু আমাৰ হাতত অন্যথা একো উপায় নাথাকিব বিষয়টোৰ পৰা কোনো কাৰণত আঁতৰি নাযায় গৌতম সমুৱা যিহেতু জাতীয় দায়বদ্ধতাৰ কথা আছে লাগি থাকিব হয় মই এইটো কৈ দিছোঁ মই এই বিষয়টোত যিটো ধৰিলোঁ এইটোৰ পৰা মই আঁতৰি নাযাওঁ কাৰণ মই অসমীয়া মোৰ ল'ৰা ছোৱালীও কাইলৈ অসমীয়াই হ'ব কাইলৈ পৰহিলৈ মই মৰি যাম মোৰ সংগু পংগু মৰি মোৰ পত্নী মৰি যাব মই মৰি যাম কিন্তু মোৰ ল'ৰা ছোৱালী থাকি যাব নাতিপুতি থাকি যাব তেওঁলোকৰ কাৰণে মই এখন বেয়া সমাজ থৈ পেলাই যোৱাটো মোক পাপে চুব এইটো মোৰ কাম নহয় নিশ্চয় আমি আপোনাৰ লগত আছোঁ ধন্যবাদ আচ্ছা অধিবক্তা হিচাপে এটা কথা আপোনাৰ পৰা জানিব খুজিম আপুনি আপুনি এজাহাৰ দিয়াৰ কথাটোৰ পৰা আঁতৰি আহি যদি এজন অধিবক্তা হিচাপে আপোনাৰ পৰা জানিব খুজিম যে এই ধৰণৰ ঘটনাবিলাকত শাস্তি কেনেধৰণৰ হ'ব পাৰে যিকেইটা ছেকশ্যনৰ আণ্ডাৰত তেওঁ আজি
যিখন আমি এজাহাৰ দিলোঁ যিকেইটা ধাৰাৰ অধীনত আমাৰ এফ আই আৰখন ৰেজিষ্টাৰ হ'ল তাৰে এটা নন ভেলিয়েবল ছেকশ্যন আছে য'ত নেকি পানিছমেণ্ট 5 বছৰলৈকে হ'ব পাৰে আৰু 7 বছৰলৈকে হ'ব পাৰে চৰি লগতে জৰিমনাও আছে এতিয়া কথাটো হ'ল পুলিচে তদন্ত কৰি এই গোটেই বিষয়টো এটা তদন্ত কৰি পেলাই তেওঁলোকে চাৰ্জশ্বীট দিয়ক তেওঁ অকল ক্ষমা খুজিলেই নহ'ব কোনোবা মানুহ এজনক হত্যা কৰি বা কোনোবা ছোৱালীজনীক ধৰ্ষণ কৰি যদি কোনোবাই ক্ষমা খুজিব যায় মই যদি ক্ষমা খুজি বাচি যায় মই এইটো বেয়া কাম কৰিলোঁ দেই ৰাইজ মোক আৰু ক্ষমা কৰি দিয়ক সেইটোৱে শেষ কথা নহয় দিগন্ত ভাৰতী আপোনালোকৰ নিচিনা শিল্পী থাকোঁতে এইবিলাকে কেনেকৈ সুযোগ পায় আপোনালোকে ইমান দায়বদ্ধতাৰে কাম কৰি আছে সুযোগ পায় মানে তেওঁলোকে কি বস্তু অনুকৰণীয় বস্তু হিচাপে কি বিষয়বস্তুক লৈছে তেওঁ নিজেই কৰিলে তেওঁৰ বিষয়বস্তু হ'ল আগৰ সেইকেইটা বিলাহী বেঙেনা সেইকেইটা ওলোৱাৰ কাৰণে তেওঁ এটা ফুলকবি লৈ ওলাইছে মই উদাহৰণ কৈছোঁ কিন্তু তেওঁৰ অনুকৰণ কৰিব লগা বিষয় যিহেতু মাধ্যমত আহিছে গতিকে সেই সামাজিক প্ৰত্যেকেই কৈ আছে যে সামাজিক দায়বদ্ধতা প্ৰত্যেকেই বাৰে বাৰে দোহাৰিছে সামাজিক দায়বদ্ধতা ইয়াত কোনেও আলু বেপাৰ কৰা নাই যদি সাধাৰণভাৱে বিজনেছ মোৰ কেৱল মোৰ নিজৰ লাভটো হওক মোৰ সেই নিজৰ বিজনেছটো কৰা যদি জীৱিকা হিচাপে ভাবে বেলেগ বিজনেছ কৰিলে হ'ল এক্সেক্টলি মাধ্যমত আহিব নালাগে মাধ্যমত আহিব মাধ্যমত অহাৰ লগে লগে আমাক প্ৰত্যেকগৰাকী শ্ৰোতা দৰ্শকৰ কথা আছে আমাৰ ভৱিষ্যৎ প্ৰজন্মৰ কথা আছে ই এটা বতৰা এৰিব কি বতৰা এৰে সেইটো বহুত ডাঙৰ কথা ই নিগেটিভো এৰিব পাৰে ধনাত্মক এৰিব পজিটিভো এৰিব পাৰে কিন্তু সদায় উদ্দেশ্যটো হ'ব লাগে যাতে পজিটিভ বতৰা আহক যদি একো নেৰক নিগেটিভো নেৰক আপোনালোক যে প্লেটফৰ্মখন আৰু ইয়াত আৰু এটা বঢ়িয়াকৈ কামবিলাক কৰি আছে এইটো এটা কাৰক নেকি এই কিছুমানে এই ধৰণৰ সুযোগ কিছুমান সোমাই গৈছে মই গুৰিতে তাকে কৈছোঁ আমি আচলতে অলপ আগতে ইপছনৰ লগতো আমি কথা পাতিছোঁ ইপছনে খুব সুন্দৰ কথা এটা কৈছে আচলতে আমি গোটেই কাৰবাৰটোত আমাৰ শ্ৰোতা দৰ্শকে এতিয়া 50% মোৰ মতে 50% গান শুনা বন্ধই কৰিছে উদাসীন সম্পূৰ্ণভাৱে যে ভাল গীত নোলায় অসমীয়া নুশুনো কিন্তু সেইখিনি ৰুচি সম্পন্ন শ্ৰোতা আছিল দৰ্শক আছিল আজিও ভূপেন হাজৰিকাৰ গীত শুনি ঠিক আছে এওঁলোকে সদায় নতুন প্ৰজন্মৰ কথা কয় নতুন প্ৰজন্মৰ কি মোৰ দেউতা মা খুৰা খুৰীয়ে গান নুশুনে নেকি তেওঁলোকৰ ইচ্ছা নাই নেকি কেৱল একেবাৰে চেঙেলীয়া উদণ্ড অসভ্য জংগলৰাজ যিয়ে ইয়াত পাতিব খুজিছে তেওঁলোকেহে তেওঁলোকৰ কাৰণেহে গীত বনাব নেকি কিয় নাই আমাৰ শিক্ষাগুৰু নাই আমাৰ দেউতা মা নাই তেওঁলোকৰ কাৰণে গীত বনাব নোৱাৰে সেইটো কাৰণটো এনেকুৱা হৈছে মিউজিকটো একচুৱেলি আৰ্ট হয়তো কিন্তু এতিয়া আৰ্ট নহয় মিউজিকটো বেপাৰহে হৈছে কেনেকে মোৰ গানটো বিক্ৰী হওক মই পইচা কেনেকে পাওঁ আকৌ সেই সামাজিক সেইটোহে গুৰুত্বপূৰ্ণ হৈ গৈছে শ্ব'ৰ কাৰণে এই তেওঁ গীতটো কৰিছে তেওঁ থৈ না তেওঁ ৰাইজক শুনে মানে ৰাইজক শুনে কেনেকে কি নহওক মুঠতে শ্ব' পাব লাগে বিহু কৰিব লাগে মানে মই ক'ব বিচাৰিছো এনেকুৱা ধৰণৰ অকল ইয়াকে বুলিয়ে কোৱা নাই এনেকুৱা লেভেলৰ যিখিনি গান আছে সেই মানে গায়িকাসকল সেই শিল্পীসকলক যিবিলাক বিহু কমিটিয়ে হওক বা অনুষ্ঠান পৰিচালনা সমিতিয়ে হওক বা আমাৰ ৰাইজবিলাক দায়বদ্ধ হ'ব লাগিব যে সেই বস্তুবিলাক বা সেই গায়কসকলক আমি বাদ দিব লাগিব সেই তেনেকুৱা ধৰণৰ চিন্তাধাৰাবিলাক যোনে কৰিছে সিহঁতক টোটেলি বাদ দিব লাগিব সিহঁতক কোনো প্ৰগ্ৰেমত মাৰিব কোনো প্ৰগ্ৰেমত মাতিব নোৱাৰিব চববিলাক খুব ৰেচপেক্টেড পিপল হয় গোটেইখিনি চব ডাঙৰ ডাঙৰ মানুহ মই চবতকৈ সৰু কিন্তু কথা এটা ক'ব বিচাৰিছোঁ এনেকুৱা কিছুমান কেছ হ'লে খালি কথাখিনি আহিছে নৱপ্ৰজন্মৰ ওপৰত কিন্তু আমি নৱপ্ৰজন্মই কেতিয়াও এনেকুৱা ধৰণে নিবিচাৰোঁ আৰু ইভেন এতিয়াও চবেই কৈ আছে কেতিয়া এই ই যেনে মানে মানে তেওঁ যেনেকৈ লিখিছে গানটো মানে কোনো নৱপ্ৰজন্মই কোৱা নাই যে গানটো ভাল হৈছে ওলোটাই তেওঁ ওলাইছে কিয় ওলাইছে বুজি পাইছানে তুমি তুমি কৰা কৰ্মৰ কাৰণে নহ'লে এই কৰ্মটো নকৰাহেঁতেন তেওঁ বুলিয়ে শব্দটো ওলালেহেঁতেন মই এটা বিৰতি লৈ লৈছোঁ বিৰতিৰ পিছত এই বিষয়টো আকৌ ভালকৈ আলোচনা কৰিম নিশ্চিতভাৱে আৰু এটা উল্লেখযোগ্য চাবলগীয়া দিশ আৰু এই গীতটিক লৈ এই অশ্লীলতাক লৈ সকলোৱে খং উঠিছিল এক প্ৰকাৰ মোৰো খং উঠিছিল আৰু সেইবাবেই প্ৰথম অৱস্থাত আপোনালোকে দেখিছে কিছু পৰিমাণে ময়েই খঙাল হৈ উঠিছিলোঁ এজন এংকৰ খঙাল হোৱা অনুচিত মই মোক আত্মসমালোচনা কৰিছোঁ কাৰণ মই সেই পৰিস্থিতিত এখন চকীত বহি আছোঁ নিৰপেক্ষ আলোচনা মোৰ হোৱা প্ৰয়োজন কেতিয়াবা এনেকুৱা পৰিস্থিতি আহি যায় য'ত এই গীতটো ইমান বেছি অসহ্য কৰে কেতিয়াবা এই ধৰণৰ এটা পক্ষৰ যেন হয় কাৰণ মই নিৰপেক্ষ মই আত্মসমালোচনা কৰা উচিত মই আৱেগিক হৈ আক্ৰমণাত্মক হোৱা অনুচিত বুলি মই অকণমান নিজে ভাবিছোঁ সেইবাবে মই নিজকো গৰিহণা দিছোঁ এটা বিৰতি লৈ লৈছোঁ বিৰতিৰ পিছত আকৌ এই আলোচনা আপোনালোকৰ সন্মুখত
উভতি আহিছো এই সময়লৈ আৰু ইতিমধ্যে আপোনালোকে জানেই আমি সুস্থ গীত সম্পৰ্কত চৰ্চা কৰিবলৈ এৰি ৰাহুল ডেকাৰ দৰে ল'ৰাৰ কিয় জন্ম হ'ল সেই সম্পৰ্কেও আমি চৰ্চা কৰিবলগীয়া হৈছে। এইটো এটা বেয়া কাম হৈছে, তুমি এটা গানৰ নামত অশ্লীলতা বিয়পাইছা, এইটো উপলব্ধি কৰিছা? গানটো বেয়া হৈছে বুলি মই ভাবিছো, কিন্তু অশ্লীলতা বিয়পোৱা গানটো বেয়া হৈছে বুলি ভাবিছা? ভাবিছো নিশ্চয়। ফেচবুকত যিকোনো ছ'চিয়েল মিডিয়াত সকলোৱে তোমাক গৰিহণা দিছে, তুমি ছ'চিয়েল মিডিয়াত অন্ততঃ ইয়াৰ বাবে ক্ষমা খুজিবানে? ছ'চিয়েল মিডিয়াত নহয়, মই আপোনালোকৰ চেনেলত থৈ দিয়ে মই সকলোকে ক্ষমা খুজিব বিচাৰোঁ ইয়াৰ পৰা। আৰু এনেকুৱা গান কেতিয়াও নোযোৱা, এনেকুৱা জেগাত এনেকুৱা মই গান কেতিয়াও নকৰোঁ। মই ৰিচেণ্টলি এটা গান কৰি আছোঁ, এটা ধুনীয়া বিহু গীত, এটা ধুনীয়া বিহু গীত যিটো হয় মই সেইটো এটা কৰি আছোঁ। কিন্তু মই অসমবাসী ৰাইজক যিখিনিয়ে মোক বেয়া গীতটো বনোৱাৰ কাৰণে যিমানে মোক এতিয়ালৈকে কমেণ্ট দিছে বা মোক মেছেজ কৰিছে বা মোক লাইক বা ডিছলাইক কৰিছে, মই তেওঁলোকক আকৌ এবাৰ লগ পাম, তেওঁলোকে সেই গীতটোত কিমান লাইক কৰে, কিমান ডিছলাইক কৰে বা কিমান মোক ইনস্পায়াৰ কৰে, মই সেইটো চাব বিচাৰিছোঁ তেওঁলোকৰ পৰা। তেওঁলোকে ভাল গীত শুনি ভাল পায় নে বেয়া গীতকে লৈ বিতৰ্কত মানে মানুহক সোমাব চেষ্টা কৰি থাকে? এই গীতটো তুমি আঁতৰাবানে? গান তুমি যে কৈছা যে মই এইটো গানৰ পিছত এটা বিহু গীত বনাম, সেইটো কিমান লাইক আহে ডিছলাইক আহে, এটা কথা জানানে, আমি যেতিয়া এটা সময়ত গান গাইছিলো নহয় তেতিয়া না ফেচবুক আছিল, না ভালকে টিভি আছিল, না কিবা আছিলে। দিগন্ত দাই যেতিয়া বংশৰদেৱ বা এইবিলাক বনাইছিলে, আমাৰ যেতিয়া অকল পেপাৰত এখন এটা জাষ্ট এড এটা গৈছিলে জুবিন গাৰ্গৰ হিয়মন, মই তাতে গৈছো, মোৰ নামো নাছিলে দেই। আমি গম পাইছো ডিচেম্বৰ 21 তাৰিখে বিহু গীত ওলাইছিলে, আমি সিমানখিনিলৈকে জানিছিলো, আমি সেইটো কোনো পাব্লিচিটি নাছিলে, সেইটোতো একো পাব্লিচিটি নাছিলে, কিন্তু সেই গানটো বুলি ফেচবুকৰ লাইক বা ডিছলাইক এটা দাদা, ফেচবুকৰ ডিছলাইক বা লাইক কোৱা নাই মই, যে বেয়া গীত বুলি জানি শুনিও চবে শুনিছে, কাৰণ এটা গীত একে ৰাতিৰ ভিতৰত 30,000 ভিউৱাৰ্ছ আহিছে। চোৱা তোমাৰ যিটো মোৰ ভাষা বুজাওঁতে মই এনেকুৱা কথা কওঁ, বেয়া নাপাবা, এই মকেলটোৱে কি বনাইছে শুনোচোন, এক্সেক্টলি ৱৰ্ড সেইটো, মকেলটোৱে কি বনাইছে শুনো বুলি বুলি তুমি কিমান বুলি কলা, কিমানে চোৱা বুলি কলা? 34,000 তাৰে 1,000 মানুহ চাগে কিনো এনেকুৱা ভাল মানুহ, বাকী 33,000 মানুহে সেই ফটোৱা, মই কৈছো এই কথা খাৰ তোমাক। আৰু ৰাহুল এটা কথা কৈ দিগন্তদা ডিব্ৰুগড়ৰ যিটো আইনা বঙালী গানটো, আইনা বঙালী যিটো গান, সেই গানটো আজিৰ তাৰিখতো মই শুনো, সেই কেছেটো ওলাওঁতেও মই শুনিছিলো, হা মোৰ গাড়ীত এতিয়াও আছে, জুবিন গাৰ্গৰ কালেকশ্যন বহুতখিনি আছে, দিগন্তদাৰ গানখিনিও আছে মোৰ লগত, তেওঁ ডি ৱাই ৰিলিজ কৰিছিলে, সেইটো মোবাইলৰ কক চিনি পায় না, সংগীত বনোৱা মানুহজনক না, মিউজিক ছ'চিয়েল মিডিয়াৰ মানুহখিনিক যদি ৰাহুল ডেকাই গুৰুত্ব দিছে, মই আশা প্ৰকাশ কৰিম যে এটা বেয়া গীত সকলোৱে সমালোচনা কৰিছে, গতিকে এবাৰ মই ভাবো তাতো ক্ষমা খোজা উচিত, ক্ষমা খোজা উচিত। আৰু এই ভিডিঅ' ইমানতে শেষ, ভিডিঅ'ৰ পৰিকল্পনা এই ভিডিঅ'তে শেষ নহয়, কিন্তু তাৰ মাজত জনাক ইতিমধ্যে সংবাদ মেলৰ আয়োজন হৈছে, এই কথাটো ৰাহুলে সন্মুখৰ পৰা জানক যে ইয়াৰ প্ৰতিবাদ যে শেষ হোৱা নাই। কাইলৈ আমি দিনৰ দুপৰীয়া 12টা বজাত আমি গুৱাহাটী প্ৰেছ ক্লাবত এখন প্ৰেছ মিটৰ আয়োজন কৰিছোঁ, আৰু তাতে আমি হেৰি কৰিম যেনে এতিয়া ভিডিঅ' এটা কেতিয়াও লাগে, গানটো অডিঅ'টো ওলোৱাৰ পিছত, কিন্তু সেই অডিঅ' যি হোৱাৰ যিটো গ্ৰাউণ্ড লেভেলটো, এজন ৰেকৰ্ডিষ্টে হওক বা এজন ছাউণ্ড ডিজাইনাৰ হওক বা যিজন মিউজিক ডাইৰেক্টৰ, তেওঁ যদি লিৰিক্সটো চাই যে এইটো ভাল গান এইটো বেয়া গান, যদি তাতে যদি তাক মষিমূৰ কৰিব পৰা যায়, আজিৰ তাৰিখত এইটো নহ'লহেঁতেন পৰিস্থিতি, আৰু যিহেতু অডিঅ'টো আউটপুটটো যদি ওলাই যায় তাৰপিছতে এটা ভিডিঅ' পৰিকল্পনা কৰে, গতিকে আমি কাইলৈ ভাবিছোঁ আমাৰ যিখিনি টেকনিকেল যিখিনি মানুহ আছে আমাৰ ষ্টুডিঅ'ৰ পৰা মিউজিক ডাইৰেক্টৰ কৰিঅ'গ্ৰাফাৰ চব আহক, আমি একেলগে আমি এইটো এটা সিদ্ধান্ত গ্ৰহণ কৰিম যে এনেকুৱা ধৰণৰ নেক্সট টাইম যাতে নহয়গৈ। শেষৰ ফালে মই অনুৰোধ জনাম এটা পৰিৱেশ তৈয়াৰ হ'ব লাগে সেইকাৰণে, কিন্তু তাৰ আগত ৰাহুল অকণমান অন কেমেৰা ৰাইজক উদ্দেশ্যি যে এইটো কাম যে ভুল হৈছে, উপলব্ধি যদি ভিতৰৰ পৰা হৈছে দেই, মই ভাবিছোঁ যে হৈছে ভিতৰৰ পৰা, অকণমান ক'ব লাগে দৰ্শকক। প্ৰথমতে অসমবাসী মই নমস্কাৰ জ্ঞাপন কৰিছোঁ, গীতটো বেয়া হৈছে নিশ্চয়, গীতটো বেয়া হৈছে মই মানি লৈছোঁ, কাৰণ এজন মানুহে ক'লে দুজন মানুহে ক'লে মই নামানিলোঁ হয়, কিন্তু সমগ্ৰ অসমবাসী ৰাইজে কৈছে যে গীতটো বেয়া হৈছে, গতিকে মই মানি লৈছোঁ গীতটো বেয়া হৈছে, আৰু মানিবই লাগিব, কাৰণ আমি ৰাইজৰ কাৰণে গীত গাইছোঁ,
বা রাইজে আমাক শুনিব বলি আমি আশা করছো। গতিকে রাইজর ওসরত মই সমগ্র অসমবাসী রাইজর ওসরত মই ক্ষমা খুজিছো, মই আশা করছো ক্ষমা করে দিব আপনাদের। আর নেক্সট এনেকা গীত আপনাদের মাজলে নাহে, কেতিয়াও নাহে সেটা আশা করছো, মোর ফলের নাহে, কিন্তু বেলেগর আহিব না নাহিব সেটা মই গ্যারান্টি লব নোৱাৰিম, বা সেটা মই ইয়াত মই নকও। কারণ মোর নিচিনা হয়তো রাহুল আর বহুত পড়ি আছে, বহুত আহিবলগা রাহুল আছে, অন্তত মোর নিচিনাকে আহিবলগা যাতে আর কোনেও নকরে, মই সেইখিনি সবরে ওসর অনুরোধ জানাইছো। যে মোর মোটকে যেখানে সিনিয়র আর্টিস্ট আছে তেওঁলোকক মই অনুরোধ জানাইছো, যিমানখিনি মানুহ মোটকে সিনিয়র আছে মই সকলোকে অনুরোধ জানাইছো যাতে সেইখিনি আর নাহে। আর পুরোনা যেখানে বেয়া গীত আছে সেইখিনি গীত বর্জন করব লাগে, মূল গীত বর্জন করেছে তার কারণে ধন্যবাদ জ্ঞাপন করছো মই। আর পুরোনা গীত যেখানে আছে সেইখিনি গীত বর্জন করব লাগে। আর অধিবক্তা নামটো কি হয়ে গেল তেখেতে যেখানে কথা কয়ে গেছে মোর উপর কেস ফাইল করেছে, মই বিচাৰিছো যেখানে আর্টিস্ট আছে এটলিস্ট তেও হয়তো প্রতিষ্ঠিত শিল্পী হব পাৰে বা কিবা বেলেগ হব পাৰে, যে সেই আইনখন সেই সকলোখিনি মানুষের কারণে সমান হব লাগিব। কারণ অকল মোর নিচিনা নিউ কামারের কারণে নিউ কামারের কারণে অকল সেইখন আইন করব নালাগে। কারণ যিখিনি প্রতিষ্ঠিত শিল্পী আছে তেওঁলোকক হয়তো তেওঁলোকে কেতিয়াও হাতেরে চুব নোৱাৰে, বা হাতখন আইনখন সমান কেতিয়াও নহয়। মই এটা যিখিনি বুঝিছো যদি তেওঁলোকে যদি সেইখিনি কৰি দিব পাৰে তেতিয়াহলে মই কৈছো যে মোক কোনো আইনে বিচাৰি যাব নালাগে, মই নিজে নিজে আহি আইনৰ ওচৰত ধৰা দিম, মই সেইখিনি কব লগা আছে। আর আকৌ এবাৰ কৈছো মই অসমবাসী ৰাইজক ক্ষমা কৰিছো। কি করা হব আৰু যাতে এনেকুৱা রাহুল ডেকাৰ জন্ম নহয়? কথাটো হল আমি এই বস্তুটো আজিয়ে শেষ কৰিব লাগিব আৰু। সো আমি সব রেকর্ডিস্ট মিউজিশিয়ানস এডিটর কোরিওগ্রাফার আমি সব একলগ হব লাগিব, সিঙ্গারসিনি প্লাস আপনার মিডিয়াখিনি, যাতে আমি বস্তু প্রশ্রয় নিদো আর মানে এই বস্তুটো আর ইয়াতে শেষ আর করে নেক্সট তখন ডাইরেক্ট ধরে পানিশমেন্ট আর ডাইরেক্ট ধরে থানাত লৈ যাম যে এইটো ধৰক। সেকেন্ড কথা হ'ল আমি কালচাৰ মিনিষ্টাৰক ইনভলভ কৰাব লাগিব, এখন আইন বনাই দিব লাগিব, যদি বেয়া শব্দ এটা পায় তেখেতক আমি ডাইৰেক্ট থানাত ধৰিব লাগিব, বেলেগ কথা নাই তাত, আৰু কোনো টক শ্ব নাই, কোনো হেৰি নাই, ডাইৰেক্ট থানা পুলিচে যি কৰে কৰিব। তাৰমানে এনেকুৱা হয় লাষ্টত গৈ ভিডিঅ' লৈ আহে আমাৰ তালৈকে গুচি আহে অডিটৰ পিছত। এতিয়া ৰিচেণ্টলি কিবা এৱাৰ্ড চেৱাৰ্ড ফাংচন হৈছিলে, তাত কিছুমান কেটেগৰিজ থাকে, যেনেকৈ কথা আহিহে লিৰিক্সৰ কথা আহিলোঁ, লিৰিক্সৰো কেটেগৰি থাকে, যিবিলাক লিৰিক্সৰ কাৰণে ভিডিঅ'বিলাক দেখাইছে যিকেইটা ভাগ কৰি দিছে, সেইকেইটা লিৰিক্স কেতিয়াও টিভিত মানুহে দেখাই নাই। ইমান ধুনীয়া ধুনীয়া লিৰিক্স, দিগন্তদাৰ লিৰিক্স আছে, ইপচন্দাৰ লিৰিক্স আছে, সেইবিলাক কিন্তু টিভিত নচলে, সেই তেনেকুৱা চলে যিবিলাক আক্রোশমূলক কথা মই এইটো কথা কব যে আপোনালোকে যদি আমাক এনেকৈ যদি নেগলেক্ট কৰিবলে যদি এনেকৈ ধৰণৰ কথা কয় আমি এটা সুস্থ কথা এটা কৈছো, আমাৰ সুস্থ কথা যদি নুকুনে আমি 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 প্ৰত্যেকে আসলে আত্মসমৰ্পণ গান এটা শুরু কৰিলো, হয় মই গানটো শুরু কৰি হিট হলো, ঠিকনাডাল দীঘল কৰিলো, তাৰপিছত দেখিব মিডিয়া অনুষ্ঠানৰ সিটা প্ৰথমতে থাকিব, কিন্তু গান এটা শুরু কৰি উৰিয়া গান এটা মাৰি পেলাই গানটো বনাইছিলে, মিউজিক ডাইৰেক্টৰ আছে, সিংগাৰ আছে অসমত, এতিয়া এই কমিটিখন হলে অন্তত তাৰ আমি হেকি থাকিব লাগিব, তাতে সেই গায়ক গায়িকা অভিনেতা অভিনেত্ৰী সেই পাৰ্সনালিটিটো লৈ পৰিব, মিডিয়াও সংযোজন থাকিব লাগিব, এতিয়া আমি কিবা এটা এনেকুৱা হলে আমি কিন্তু মিডিয়াক প্ৰথমতে সমালোচনা কৰিম নিশ্চয়। আৰু আমি যদি ভাবো যে আৰু ৰাহুল ডেকা জন্ম হয় তেতিয়া কিন্তু আমিও ববিতা হৰ মাহতক সুধাই নেৰিম যে আপোনালোকে সুযোগ দিছে তাৰ কাৰণে জন্ম হৈছে, যি নহওক সকলোৱে কৰা বস্তু হয়, আমি একেলগে একেখন প্লেটফৰ্মত থাকিম, কিন্তু তাৰ লগত মই কম যে বিহু যিসকলে উদযাপন কৰে যিসকলে সাংস্কৃতিক সন্ধ্যা অঞ্চল অঞ্চলে পাতে মই কাটৰ অনুৰোধ জনাইছোঁ যে এনেকুৱা শিল্পীক আপোনালোকেও প্ৰশ্ৰয় নিদিব, আপোনালোকে গীত গাবলৈ যেতিয়া টকা দি এওঁলোকক মাতি আনে তাৰ সুযোগো এওঁলোকে পাবলৈ সক্ষম হয়, গতিকে দৰ্শকে কেৱল ফেচবুকত গালি পাৰিলে নহ'ব, যেতিয়া বিহু উদযাপন কৰে অন্তত যিখিনি মাটি আৰু মানুহৰ গীত জাতিটোৰ বাবে উৎসৰ্গিত গীত সেই গীত গোৱা মানুহখিনিক আপোনালোকে মাতিবলৈ চেষ্টা কৰক, কাৰণ আপুনি মতা মানে আপোনাৰ সন্তানে এটা ভাল গীত শুনিবলৈ সক্ষম হ'ব। এই দায়বদ্ধতাটো মই ভাবোঁ প্ৰতিটো বিহু উদযাপন সমিতিয়ে কৰা উচিত, আশা কৰিম ই এটা নতুন আদৰ্শৰ জন্ম হ'ব, অহা বিহুত নতুন আদৰ্শ জন্ম, এই অভিভাৱকে কোনোবা বিহু উদযাপন সমিতিৰ সদস্য নহয় জানো, যিফালে যায় পিছৰ প্ৰত্যেক বিহু কমিটিৰ মেণ্টেলিটিটো ওলাই যাব, এনেকুৱা শিল্পীক মাতিলে নিশ্চয়। তেতিয়াহ'লে আমি এই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ, আশা কৰিছোঁ
ভাল হোক, সকলো ভাল হোক আৰু রাহুল ডেকাৰ জন্ম নহওক, সেই আশা আশা প্ৰকাশ কৰি আজিৰ এই সময় ইমানতে সামৰণি মাৰিছোঁ। শুভৰাত্ৰি।